चिरां जिल्लात हुई थका अवस्थात बर्बर भावे छात्र हत्यार प्रतिबादत राजभवनर सम्मुखत प्रतिबाद सब्यस्त करे सदौ अखम छात्र संस्था निखिल बड़ो छात्र संस्था आरो सदौ अखम ट्राइबल संघय तीनोटा संगठने हत्या हिंसार प्रतिबाद करार लगते अखमत हिंसा वर्जित परिवेश सृष्टिर बाबे राइज उग्रपंथी संगठन आरो सरकारलै आह्वान जनाय अखमर मानुहक जीवन आरो सम्पत्तिर निरापत्ता दिबै लागিব বুলি দাবী কৰি निखिल बड़ो छात्र संस्थार सभापति प्रमोद बड़ुए कय तरुण गगो गायरा मनोभव लम करो कमते सिनसियरिटी ना और इतो ये प्रतिफलन से आज हत्या हिंसा तो बहुत दिनों पर आसे यू देखा पा गई है कि जी छात्र हत्या कर छात्र हत्या तो कम से कम तखे एने गा एरा मनोभव लम नागिशिल तखे कईदिन आगते कले चीफ सेक्रेटरी स्पेशियल चीफ सेक्रेटरी इंकुरी दी तार पास जुडिशियल इंकुरी कथा कले कि कौन मानुक दुनिया दी कि दिन भर इंकुरी तो हम ये कथार स्पष्ट ना गति के इते स्पष्ट से तखे न्याय दियारे किंता ना दोषी शास्ति दियारे किंता ना जो दोषिये कोख कर दोषिये जो शास्ति नपाय सदा क्राइम कर और आम यू हम दु नो সেইকাৰণে আজি আমি ইয়াতে এটা প্ৰতিবাদ জনাইছো এই তিনি ঘণ্টীয়া যিটো বিক্ষোভ কাৰ্যসূচী ইয়াৰ দ্বাৰা আমি দাবী জনাইছো যে আজি অসমত যিটো হত্যাকাণ্ড হৈ আছে যিটো অপহৰণ হৈ আছে যিটো ধন দাবী হৈ আছে এই আটাইবোৰ বন্ধ হ'ব লাগে চৰকাৰী ফালৰ পৰাই হওক বা উগ্ৰপন্থী ফালৰ পৰাই হওক যিটো হত্যা সংখ্যা হৈ আছে এটো কনডেম কৰিছো আমি আৰু অতি শীঘ্ৰে এটো বন্ধ হ'ব লাগে অসমৰ মানুহে জীৱন আৰু সম্পত্তি নিৰাপত্তা পাবই লাগিব সেইটো আমি বিচাৰিছো যে আজি বিটিএ দিকে ধৰি অসমৰ বিভিন্ন প্ৰান্তত যি পৰিস্থিতি হৈ আছে এটো চেঞ্জ হ'ব লাগিব আৰু এই কাৰণে আমি কৈছো যে তৰুণ গগৈ চৰকাৰৰ অলপ হলিও অকমান হলিও যদি এই ৰাইজৰ প্ৰতি দায়িত্ব আছে দায়বদ্ধতা তেখেত সকলে যদি স্বীকাৰ কৰে তেনেহলে তেখেত সকলে অতি শীঘ্ৰে এটা নীতি তৈয়াৰ কৰি পলাই অসমৰ ৰাইজক নিৰাপত্তা দিয়াৰ কাৰণে তেখেত সকলে ব্যৱস্থা ল'ব লাগে চৰকাৰী বা বেচৰকাৰী সকলো হত্যা হিংসা গৰিহণা দি এনে ধৰণৰ ঘটনা সহ্য কৰা নহ'ব বুলি হকিয়াই দি ট্ৰাইবেল সংঘৰ আদিত্য খাকলাৰিয়ে কয় চিৰাঙৰ তিনিজন ফুলকমলিয়া ছাত্ৰক বুলিয়ে দুজনক নিৰংশভাৱে হত্যা কৰা এই গোটেই ঘটনাক আমি গৰিহণা দিছোঁ আজি আমি সদৌখন ট্ৰাইবেল সংঘ আছোঁ আৰু নিখিল বড়ো ছাত্ৰ সন্থাই যৌথভাৱে আমি যি বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ ইয়াৰ জৰিয়তে আমি দাবী জনাইছোঁ যে দোষীক শাস্তি প্ৰদান কৰিবই লাগিব দোষীক কৰায়ত্ত কৰিব লাগিব ফুলকমলীয়া ছাত্ৰক উগ্ৰপন্থী সজাই হত্যা কৰা কাৰ্যক কোনেও সহ্য নকৰে এইটো মানি ল'ব পৰা বিষয় নহয় আৰু একেখিনি সময়তে আমি কওঁ যে ৰাষ্ট্ৰসন্ত্ৰাসক আমি যেনেদৰে সমালোচনা কৰিছোঁ বন্ধ কৰিবৰ কাৰণে দাবী কৰিছোঁ সেই একেখিনি সময়তে আমি ব্যক্তি সন্ত্ৰাসকো আমি সমালোচনা কৰোঁ আমি দুৰ্ঘৰ বিৰোধী হত্যা হিংসা অপহৰণ ধন দাবী বন্ধ হ'ব লাগিব হত্যা হিংসা বিবৰ্জিত অসমত এটা এক পৰিৱেশ সৃষ্টি কৰিব লাগিব এই পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আৰু একেখিনি সময়ত আমি ব্যক্তি সন্ত্ৰাস আমি কেতিয়াও সহ্য নকৰোঁ ৰাষ্ট্ৰ সন্ত্ৰাসৰ লগতে আমি তেওঁলোককো কওঁ যে এটা পৰিৱেশ গঢ়ি তুলিবলৈ তেওঁলোকো সহযোগিতা আগবঢ়াওক হত্যা হিংসা বন্ধ কৰক অপহৰণ বন্ধ কৰক ধন দাবী বন্ধ কৰক অসমত এতিয়া চৰকাৰৰ অস্তিত্ব নাই বুলি তীব্ৰ খুব প্ৰকাশ কৰে আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই সকলো ক্ষেত্ৰতে চৰকাৰখন ব্যৰ্থ হৈছে বুলি অভিযোগ কৰি আছুৰ উপদেষ্টাজনে কয় প্ৰথম কথা যে এতিয়া অসমত কোনোবা পৰিয়ালৰ ব্যক্তিয়ে যদি ঘৰৰ পৰা ওলাই আহে নিৰাপদে ঘৰ গৈ পাব নাপায় ঠিক নাই নিশ্চয়তা নাই আৰু অৱশেষত এতিয়া শুই থকা ছাত্ৰৰ নিৰাপত্তা নোহোৱা হ'ল দুগৰাকী শুই থকা ছাত্ৰক তৰুণ গগৈ চৰকাৰে বৰ্বৰভাৱে হত্যা কৰিলে এয়া গগৈ চৰকাৰৰ গুপ্ত হত্যাৰ লগতে মুক্ত হত্যা এই কথা আমি মানি নলওঁ দোষীক কঠোৰ শাস্তি প্ৰদান কৰিবই লাগিব চৰকাৰে হত্যাকাৰীক শাস্তি দিয়াৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিব খুজিছে এই কথা আমি মানি নলওঁ তাৰ বাবে এই প্ৰতিবাদ আৰু এতিয়া দেখিছোঁ বিটিএডিকে ধৰি গোটেই অসমত এফালে চৰকাৰৰ অত্যাচাৰ নিৰ্যাতন আৰু হত্যাৰ ৰাজত্ব আনফালে সশস্ত্ৰ সংগ্ৰামৰ সংগঠনৰ হিংসা অপহৰণ বলপূৰ্বক ধন সংগ্ৰহ আৰু হত্যাৰ ৰাজত্ব ৰাইজৰ জীৱন ধাৰণ দুৰ্বিষহ হৈ পৰিছে ৰাইজ জৰ্জৰিত হৈছে আৰু সেইকাৰণে আমি ক'ব খোজোঁ যে চৰকাৰ আৰু সশস্ত্ৰ সংগঠন উভয়ে হত্যা হিংসা বন্ধ কৰক আৰু এটা ৰাজ্যখনত হিংসা বৰ্জিত পৰিৱেশৰ বাবে আত্মনিয়োগ কৰক মুখ্যমন্ত্ৰীয়ে টুলুঙা মন্তব্যৰে ঘটনাবিলাকক লঘু কৰাৰ চেষ্টা কৰে বুলি অভিযোগ কৰি ডক্টৰ ভট্টাচাৰ্যই কয় তেওঁ সদায় গভীৰ বিষয়টো পাতল কথাৰে গুৰুত্বহীন কৰাৰ তেখেতৰ এটা স্বভাৱত পৰিণত হৈছে কিন্তু এইটো কথা সঁচা যে ৰাজ্যখনৰ আইন শৃংখলাৰ পৰিস্থিতি বিধ্বস্ত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া সকলো স্তৰত ব্যৰ্থ হৈছে
ভিডিও জার্নেলিস্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।